আমি এতিয়া শিকিম MS Wordৰ হোম টেবত থকা হোম টেবৰ ক্লিপবোৰ্ডত থকা ফৰমেট প্ৰিণ্টাৰৰ বিষয়ে শিকিম। ফৰমেট প্ৰিণ্টাৰৰ বিষয়ে শিকিবলৈ মই আগতীয়াকৈ এটা পেজ টাইপ কৰি ৰাখিছোঁ আৰু ইয়াতে কিছুমান ফৰমেট ইউজ কৰিছোঁ। তাৰ কাৰণে আমি এতিয়া ষ্টেপ বাই ষ্টেপ ফৰমেট প্ৰিণ্টাৰৰ বিষয়ে শিকিম। ফৰমেট প্ৰিণ্টাৰটো ক'ত আছে? হোম টেবৰ ক্লিপবোৰ্ড ব্লকত এইটো দেখিবলৈ পাইছে ফৰমেট প্ৰিণ্টাৰ আছে। এতিয়া চাওক ফৰমেট প্ৰিণ্টাৰ ইউজ কৰিবলৈ হ'লে ফৰমেট প্ৰিণ্টাৰ কি হয়, এতিয়া আমাৰ চাপ'জ যে মই দুটা টাইপত মই লিখিছোঁ ছেম টপিক, মই ওপৰখিনিত মই কিছুমান ফৰমেট ইউজ কৰিছোঁ আৰু তলৰখিনিত মই কোনো ধৰণৰ ফৰমেট ইউজ কৰা নাই, বাই ডিফল্ট যেনেকৈ আছে তেনেকৈ মই টাইপ কৰি গৈছোঁ। ঠিক আছে, এতিয়া চাপ'জ মই এই ওপৰৰ যিটো হেডিং আছে, হেডিঙত যিটো মই ফৰমেট ইউজ কৰিছোঁ, এই ফৰমেটটো মই তলৰ এইখিনিতে মই ক'ৰবাত ইউজ কৰিব বিচাৰোঁ। ছাপ'জ মই তলৰ যিটো হেডিং আছে মই এইটো ছেম এইটো ফৰমেটতে মই ইউজ কৰিব বিচাৰোঁ। তাৰ কাৰণে মই কি কৰিব লাগিব? তাৰ কাৰণে মই হয় এই ৱৰ্ড এটা লেটাৰ মই টাইপ কৰি ল'ব লাগিব, চিলেক্ট কৰি ল'ব লাগিব, বা গোটেই চেণ্টেঞ্চটো মই চিলেক্ট কৰি ল'ব লাগিব, নহ'লে বা যিকোনো লেটাৰ এটা মই চিলেক্ট কৰি ল'ব লাগিব। মই ইয়াতে আৰু কিছু লিখি দিছোঁ, মই দেখিবলৈ পাইছে আপোনালোকে। ছাপ'জ মই ইয়াৰে যিকোনো এটা লেটাৰ বা যিকোনো ৱৰ্ড বা গোটেই চেণ্টেঞ্চটো মই চিলেক্ট কৰি ল'লেও হ'ব। মই ছাপ'জ এটা ৱৰ্ড চিলেক্ট কৰি ল'লোঁ। চিলেক্ট কৰি লোৱাৰ পিছত মই এই ফৰমেট প্ৰিণ্টাৰত মই ক্লিক কৰিলোঁ। ফৰমেট প্ৰিণ্টাৰত ক্লিক কৰাৰ লগে লগে এইটো ফৰমেট প্ৰিণ্টাৰটো চিলেক্ট হ'ল। এতিয়া মই এইটো ক'ত ইউজ কৰিব বিচাৰোঁ? মই ইউজ কৰিব বিচাৰোঁ এই তলৰ হেডিংটোত মই ইউজ কৰিব বিচাৰোঁ। এতিয়া মই তলৰ গোটেই হেডিংটো মই চিলেক্ট কৰি দিলোঁ। চাব যে গোটেইখিনি ফৰমেট আমাৰ ইয়াতে ইউজ হৈছে। ঠিক আছে, তাৰপিছতে মই নেক্সট পেৰাগ্ৰাফটোত যাওঁ। পেৰাগ্ৰাফৰ এইটো চাব যে ইয়াৰে ফৰমেটটো বেলেগ আছে আৰু ইয়াৰে ফৰমেটটো বেলেগ আছে। গতিকে ছেম একেই, মই ইয়াৰে যিকোনো এটা ৱৰ্ড চিলেক্ট কৰিলেও হ'ব, বা এটা লেটাৰ চিলেক্ট কৰিলেও হ'ব, বা এটা ৱৰ্ড চিলেক্ট কৰিলেও হ'ব, বা গোটেই পেৰাগ্ৰাফটো চিলেক্ট কৰিলেও হ'ব। মই ছাপ'জ মই এটা লেটাৰ চিলেক্ট কৰিলোঁ। চিলেক্ট কৰি মই ফৰমেট প্ৰিণ্টাৰত ক্লিক কৰিলোঁ। ক্লিক কৰি মই এইটো ক'ত ইউজ কৰিব বিচাৰোঁ? মই ইয়াতে ইউজ কৰিব বিচাৰোঁ। মই গোটেইখিনি চিলেক্ট কৰি দিলোঁ। এইটো দেখিবলৈ পাইছে ছেম ফৰমেটত আহি গৈছেগৈ। তাৰপিছতে চাব যে ইয়াতে মই বুলেটছ ইউজ কৰিছোঁ, কিন্তু ইয়াতে মই বুলেটছ ইউজ কৰা নাই। গতিকে ছেম একেই প্ৰচেছ, মই ইয়াতে যিকোনো এটা ৱৰ্ড বা এটা চেণ্টেঞ্চটো মই চিলেক্ট কৰি ল'লোঁ। তাৰপিছতে মই ফৰমেট প্ৰিণ্টাৰত মই ক্লিক কৰিলোঁ। তাৰপিছতে মই ইয়াৰে ক'ত ইউজ কৰিব বিচাৰোঁ, যে মই ইয়াতে গোটেইখিনিতে মই ইউজ কৰিব বিচাৰোঁ। ইউজ কৰিলোঁ। ইয়াতে আৰু এটা কথা মই পাহৰি গ'লোঁ ক'বলৈ, যে ইয়াতে চাওক আমি যিটো ফৰমেটটো যেতিয়া মই ইয়াতে ইউজ হ'ল, কিন্তু ইয়াতে চাব যে এই ইনক্লুড আইটেমছখিনি মই বেলেগ কালাৰ দি আছে, ইয়াতে সেইখিনি অহা নাই। তাৰ কাৰণে আমি আকৌ চিলেক্ট কৰি ল'ব লাগিব। যিকোনো এটা ৱৰ্ড চিলেক্ট কৰি ল'লেও হ'ব, লেটাৰ চিলেক্ট কৰি ল'লেও হ'ব, বা গোটেইখিনি চিলেক্ট কৰি ল'লেও হ'ব। মই এইখিনি চিলেক্ট কৰি ল'লোঁ। ফৰমেট প্ৰিণ্টাৰত ক্লিক কৰোঁ। এতিয়া মই এইখিনি ক'ত দিব বিচাৰোঁ? ইয়াৰে ইনক্লুড আইটেমছত মই দিব বিচাৰোঁ। আহি গ'ল, দেখিবলৈ পাইছে? এনেকৈ ইউজ কৰিব পাৰোঁ। এবাৰ এটা বস্তু চিলেক্ট কৰিলে আমি এবাৰেই ফৰমেট প্ৰিণ্টাৰ ইউজ কৰিব পাৰোঁ। আমি যদি একেটা ফৰমেটকে যদি আমি বাৰে বাৰে ইউজ কৰিব বিচাৰোঁ, তেন্তে আমি এই ফৰমেট প্ৰিণ্টাৰটো আমি ডাবল ক্লিক কৰি আমি চিলেক্ট কৰি থৈ দিব লাগিব, তেতিয়াহে আমি ইউজ কৰিব পাৰিম। চাব মই ডাবল ক্লিক কৰিম, এতিয়া এইটো চিলেক্ট হৈ গ'ল। কিন্তু চিলেক্ট কৰাৰ আগতে মই এটা ফৰমেট মই চিলেক্ট কৰিলোঁ আগতে। ছাপ'জ মই এই ফৰমেটটোৱে মই চিলেক্ট কৰি ল'লোঁ। এইটো ফৰমেট চিলেক্ট কৰি ল'লোঁ। চিলেক্ট কৰি মই ডাবল টেপ কৰিলোঁ। ডাবল টেপ কৰাৰ পিছত এতিয়া মই এই ফৰমেটটো মই বহুত কেইবাৰ মই ইউজ কৰিব পাৰিম। মই ইয়াতো ইউজ কৰিব পাৰিম, ইয়াতো ইউজ কৰিব পাৰিম। চাব মই ইয়াতে দিলোঁ, এইটো ইউজ হ'ল। আকৌ মই ইয়াতে দিলোঁ, ইয়াতো ইউজ হ'ল। আকৌ মই ইয়াতে দিলোঁ, ইয়াতো ইউজ হ'ল। চাওক এইটো চিলেক্ট হৈয়ে আছে। এইটো গুচাব হ'লে আমি ইয়াতে আকৌ এটা ছিংগল ক্লিক কৰাৰ লগে লগে এইটো গুচি যাব। এতিয়া আৰু ইউজ নহয়। গতিকে এনেধৰণে আমি ফৰমেট প্ৰিণ্টাৰ আমি ইউজ কৰিব পাৰোঁ। আমি আজি ফৰমেট প্ৰিণ্টাৰৰ বিষয়ে শিকিলোঁ। ফৰমেট প্ৰিণ্টাৰ ক'ত আছে? হোম টেবৰ ক্লিপবোৰ্ড ব্লকত ফৰমেট প্ৰিণ্টাৰ আছে, আৰু এনেধৰণে আমি ফৰমেট প্ৰিণ্টাৰ আমি ইউজ কৰোঁ। আপোনালোকে নিজে
প্ৰেক্টিছ কৰিব প্ৰেক্টিছ কৰিলে আপোনালোকে ভালদৰে আৰু এক্সপাৰ্ট হৈ যাব